নমস্কার সকলোলৈকে নিতুলনিমা চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বহুদিন হ'ল লং ভিডিঅ' দিয়া হোৱা নাই, গতিকে ভাবিলোঁ আজি এটা ভিডিঅ'কে আপলোড দিওঁ। এয়া আজিলৈ আহিছোঁ চাটনি ৰেচিপি। চাটনিখনত মই লৈছিলোঁ শুকান মাছ আৰু কি কি সামগ্ৰী লৈছিলোঁ দেখিবলৈ পাইছেই। এয়া মই প্ৰথমতে পেনখনত দিলোঁ শুকান মাছকেইটা। এইকেইটা মিছা মাছ বুলিও কয়, নিচিলা মাছ বুলিও কয় অসমীয়াত। এয়া ইয়াৰ লগতে মই আদা নহৰু জলকীয়াখিনিও একেলগে অকণমান সময় এনেদৰে ভাজি লওঁ। কথাতেই কয় ভাতৰ লগত চাটনিখনৰ সোৱাদেই সুকীয়া। চাটনিখন থাকিলে ভাতকেইটা খায়ো টেষ্ট লাগে। আদা নহৰু কেঁচা জলকীয়া আৰু নৰসিংহ পাত কেইটামানৰে সৈতে মই মাছখিনি ধুনীয়াকৈ ভাজি লৈছোঁ। মাছখিনি ভালদৰে ভাজি লৈছোঁ আৰু শুকান মাছ যিহেতু এয়া মোৰ ভজা হৈ গৈছে, এতিয়া মই এইকেইটা ধুনীয়াকৈ পটাত পিচি ল'ম। আৰু এনেও পটাত পিচা চাটনিৰ টেষ্টটো অলপ বেলেগ জনাই জানেই, গতিকে এয়া মই কেইটামান ধনিয়া পাতো লৈছোঁ। ধনিয়া পাতকেইটা ভাজি লোৱা নাই, ভাজিলে তাৰ যিটো গোন্ধ সেইটো নাইকিয়া হয়, গতিকে মই পটাখন ধুই লৈছোঁ প্ৰথমতে ধুনীয়াকৈ। ইয়াৰ পিছতে এয়া পটাত পিচিবলৈ লৈছোঁ। আমি যিকোনো চাটনি, দালি বটায়ে হওক বা যিকোনো পিচা চাটনি, আমি পটাত পিচিয়ে খাওঁ প্ৰায়েই। আৰু এয়া মই প্ৰথমতে এইখিনি পিচি লৈছোঁ, তাৰপিছত এনেকৈয়ে মই প্ৰায় 2-3 বাৰমান পিচি ল'ম। যিহেতু শুকান মাছকেইটা ভালদৰে পিচা হ'ব লাগিব, আধাবৰীয়া হৈ থাকিলে ভাল নালাগে। এয়া এনেদৰে পিচি লৈছোঁ। শুকান মাছৰ চাটনি এনেদৰে পটাত পিচি খাইছেনে কেতিয়াবা? যদি খাই পোৱা নাই এনেদৰে ট্ৰাই কৰক, খাই বিৰাটেই টেষ্ট লাগে। আমি এনেদৰে প্ৰায়েই খাই থাকোঁ, গতিকে ৰেচিপিটো জানো যিহেতু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ, আৰু যিসকলে জানে তেওঁলোককতো ক'বই নালাগে। এয়া মোৰ পিচা হৈ গৈছে। ইয়াতে মই দিলোঁ নিমখ আৰু সৰিয়হ তেল অকণমান, আৰু এয়া মিলাই লৈছোঁ। চাটনি অকণমানেই হওক, কাঁহীৰ কাষত ভাতৰ লগত অকণমান অকণমান হ'লেই হ'ল আৰু। গতিকে এনেদৰেই আজিৰ ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ। আজিলৈ ইমানেই, পিছলৈ অন্য এটা ভিডিঅ'ৰে লগ পোৱাৰ আশাৰে ধন্যবাদ।